মৃত্যুৰ পিছত আন বহু শিশুক জীৱন দি গ'ল ষোল্লমহীয়া ৰিখান্তে। দিল্লী এইমছত মৃত্যু ঘটা এটি ষোল্লমহীয়া শিশুৰ পৰিয়ালে গ্ৰহণ কৰা সিদ্ধান্তই এতিয়া নতুন জীৱন দিছে আন বহু শিশুক। নিজৰ সন্তানৰ মৃত্যুত শোক বিহ্বল হৈ পৰা পিতৃ মাতৃয়ে শিশুটিৰ অংগদান কৰাৰ বাবে গ্ৰহণ কৰা সিদ্ধান্তই প্ৰশংসা পুতলিছে আনৰ পৰাও। জানিব পৰা মতে যোৱা 17 আগষ্টত ঘৰত পৰি মূৰত গুৰুত্বভাৱে আঘাত পাইছিল ৰিখান নামৰ ষোল্লমহীয়া কণমানি শিশুটিয়ে। ইয়াৰ পিছতে পিতৃ উপিন্দৰে শিশুটিক যমুনা পাৰ্কৰ সমীপৰ এখন ব্যক্তিগত হস্পিটেলত ভৰ্তি কৰোৱায়। পৰৱৰ্তী সময়ত শিশুটিক তাৰ পৰা এইমছ ট্ৰমা চেণ্টাৰলৈ প্ৰেৰণ কৰা হয়। কিন্তু যোৱা 24 আগষ্টত চিকিৎসাধীন অৱস্থাতেই মৃত্যু ঘটে ৰিখান্তৰ। শিশুটিৰ মৃত্যুত পৰিয়ালত সুখৰ বন্যা নামিলেও তাৰ মাজতে পিতৃ মাতৃয়ে ৰিখান্তৰ অংগদান কৰাৰ সিদ্ধান্ত লয়। সেই অনুসৰি এইমছত চিকিৎসাধীন হৈ থকা এটি 5 বছৰীয়া শিশুক দান কৰা হৈছে ৰিখান্তৰ বৃক্ক। তদুপৰি মেক্স হস্পিটেলত চিকিৎসাধীন হৈ থকা এটি 6 মহীয়া কন্যা শিশুক প্ৰদান কৰা হৈছে লিভাৰ। আনহাতে ৰিখান্তৰ শৰীৰৰ হৃদযন্ত্ৰ আৰু অন্যান্য অংগসমূহ এইমছৰ বেংকত ৰখা হৈছে। প্ৰয়োজনত অন্য শিশুৰ দেহত সেই অংগ সংৰোপণ কৰা হ'ব বুলি জানিবলৈ দিয়ে এইমছৰ চিকিৎসকে। শেষত ৰিখান্তৰ বিদেহ আত্মাই যাতে চিৰশান্তি লাভ কৰে তাৰেই প্ৰাৰ্থনা জনালোঁ।